Friends, আজি আমাৰ বনাই আছে গাহৰি আৰু খামুক তো ফ্ৰেন্ডছ এফালে 50 টকাকে 2 কিলো ললো পৰ্ক পৰ্ক নাহাও তো এতিয়া তো এফালে ফ্ৰেন্ডছ মা আৰু মা আজি বনাব এফালে কি বনাব মা এফালে আজি খামুক তো মা আজি বনাব খামুক বনাব এফালে সব পৰে এবৰ খামুক Hello friends, welcome back to my YouTube channel Village Blog. First, keep up. Apna logo sabai comment kore jana ba moja lagi ba. Aro apna minor khobar ki. Minor khobar bhal. To etia bazaro jao mane bahut din mane ki hol hol Guwahatir pora ahar pasot aji singra bazaro jam de bahut dinor murot jam mane. Ei phul dal amar moja laga ache. Ei dal hybrid gulab ba preference. Ei dal bole amar hybrid gulab. So aji mane aji hamuk anim hamuk ani bole goi asu bazarot. Bahut borokhon rati por ba borokhon di asile. এতিয়া কমিলে বৰকুটটো অলপ তো উলালো এই কাৰণে তো ঠিক আছে এতিয়া লগ পাম বজাৰত ফ্ৰেন্ডছ ফাইনালি তো সিংৰা বজাৰ আহি পালো আৰু মোৰ লগত আহিছে এফালে বিকাশ তো এতিয়া বজাৰৰ ভিতৰত যাও আৰু মাছৰ বজাৰখন গমে পাই ফ্ৰেন্ডছ এনেকে মানে ফ্ৰেন্ডছ হামুক লগৰ কাৰণে আহিছো একটু বাৰু নালাগে এটো কি দামে হামুকটো 40 টকা 40 না তো ফ্ৰেন্ডছ এটো হল 40 টকা এটো অলপ জুঙা জুঙা হামুক ফ্রেন্ডস এইফালে মই বিচাৰি থাকা হামুকটো পাই গলো পুৰি কেনেকে দি আছে হামুকটো 50 হা 50 কম ধৰ অলপ কম নাই গোটেল 3 কিলো লম 3 কিলো ললে কম ধৰ অলপ কম নাই 40 টকা হা 40 টকা নেৰা তো ফ্রেন্ডস এইফালে 50 টকাকে 2 কিলো ললো মজাকে খাব লাগিব তো ঠান্ডা বতৰ না মজা আছে খাম ফ্ৰেন্ডছ ফাইনালি ঘৰ আহি পালো আৰু কি আনিছো গমে পাইছা ইয়া ডিকিত আছে হামুক লৈ আহিছো মানে গুৱাহাটীৰ খুৰিয়ে খাম বুলি কৈছিলে তো সেইকাৰণে আজি লৈ আহিলো হামুকখিনি আৰু খুৰি কি বনাইছা ইফালে মানিমুনি বনাইছে এইখিনি হল হামুক তো এইখিনি আমি এদিন ভিজাই থৈ দিম ভিজাই থলে ইয়াৰে যিখিনি মানে মাটি থাকে ন লেতেৰা বস্তু সেইবিলাক মানে ওলাই গুচি যায় এনেকে হামুক আৰু এইফালে খৰি কাটি আছে খৰিয়ে এনেকে মুখ মুখ কাটি আছে তাৰপিছত এইফালে ডাঙৰ খৰি আৰু মায়ে মানে ঢাকনি কেইখন গুচাই আছে তো এইফালে ফ্ৰেন্ডছ মা আৰু মা আজি বনাব এইফালে কি বনাবি মা এইফালে আজি তো মা আজি বনাব হামুক বনাব এইফালে চাব পাৰে এইবোৰ হামুক ইয়াতে কড়াইটো উঠাই লৈছে এনেকে তাৰপিছত ইয়াতে এইটো মাহৰ দালি মাটিমাহ মাটিমাহেদি বনাবি ন মা প্ৰথমতে কড়াহিত দি ল'ব এনেকে এইখিনি কি ভাজিবি নাই কি কৰিবি মা এইখিনি তাৰপাছত তাৰপাছতহে হৈ যাব আৰু এইফালে খুৰি আছে ওপৰত ডাঙৰ ডাঙৰ আলু চেলাই আছে তো খুৰি আলু কি কৰিবি আলু কি মাংস আনিছে আৰু বাপৰে বাপ ফ্ৰেণ্ডছ আৰু বোলে গাহৰি মাংস আনিছে ৰব দেই মই দেখাই আছো এইয়া ইয়াতে ফ্ৰেণ্ডছ এইবোৰ গাহৰি মাংস আনিছে আৰু তাৰ লগতে ইয়াৰ মাছো আছে সৰু সৰু মাছ তো আজি পুৰা একদম খাব লাগিব মজাকে দবাকে খাব লাগিব আজি ফ্ৰেণ্ডছ তো এইফালে চাব পাৰে গুৰি আদা আৰু নহৰু ও ইয়াতে আছে আদা আৰু নহৰু ফ্ৰেণ্ডছ তো এইফালে আজি গাহৰিও বনাব এইফালে খুৰি গাহৰি এইফালে এইখিনি গাহৰি তো এইফালে ঢালি দিলে এনেকৈ পিঁয়াজ একদম চিম্পল বনাব এইফালে গাহৰি হ'ব আৰু এইফালে শামুক বনি আছে এনেকৈ চাব পাৰে তো এয়া ফ্ৰেণ্ডছ এয়া গাহৰি তাৰপিছত এইফালে মায়ে বনাই আছে এইফালে শামুক Wow.
এয়া হল হামুকত দিয়া মসলা এ আদা নহৰু জলক আদা নহৰু আছে ইয়াতে তাৰ পিছত ইয়াতে মায়ে জাবৰেং আৰু গুটি জালা দিছে ফ্ৰেন্ডছ তো এখিনি মসলা বাকি বেলেগ মসলা নিদিয়ে মানে এখিনি এতিয়া ভাজিব লাগিব ইয়া উলিয়ালো আমি তাৰ পৰা পানীখিনি শুকাই গল এতিয়া এখিনি ভাজিম তাৰ পাছত মাহৰ দালি দি মজাকে বনাম তোয়া মাটি মাখিনি এতিয়া সিজাই লব খাৰ দি কেনে খাৰ দি বনাবি না তেল দি বনাবি মা খাৰ তেল মিক্স কৰিব আৰু ফালে মাজপুৰে বনাইছে গাহৰি ৰে আলু দি দিলে এনেকে দিলে এবাৰ খাৰ দিলে কলৰ খাৰ নামাই তো আমাৰ ঘৰত বনা একদম কলৰ খাৰ কৰি আছে গাহৰি কেনে হ'ব ভাল হ'ব ন তো ইয়াত কালাৰ চাব পাৰে ফ্ৰেছ কালাৰ চাই গম পাই যায় যে গাহৰি কিমান মজা হ'ব আৰু ফ্ৰেণ্ডছ এয়া মাটিমাহৰ এয়া মাটিমাহখিনি প্ৰায় সিজিয়ে গ'ল আৰু ফেনখিনি ইয়াৰে গুচাব লাগিব ফেন মানে যিটো চকল আছে বাকলি আছে সেইটো গুচাব লাগিব ন খুৰী বাকলিটো মানে গুচাব লাগিব এয়া এইবোৰ বাকলি এইবোৰ বাকলি এনেকৈ গুচাই আছে ইয়াতে জমা কৰি আছে এনেকৈ ফ্ৰেণ্ডছ বতৰটো এতিয়াহে অলপমান চাফা কৰিছে মানে ৰ'দ দিৱস হয় কি জানি আৰু কালিমানৰ পৰা তো এতিয়া চাহ খাম চাহ আহি গ'ল আমাৰ ফালে চাহ আহি গ'ল বাতিত চাহ আজি বহুত দিনৰ পাছত খাম মজা ফ্ৰেণ্ডছ তো ইফালে দালি সিজোৱা হৈ গ'ল চাব পাৰে এনেকৈ খাৰ দি সিজাইছিলোঁ দালিখিনি হয় না মা তো দালি সিজোৱা হৈ গ'ল এতিয়া কি কৰিব এতিয়া কি কৰিবি মা তো এতিয়া সামগ্ৰীখিনি ভাজিব বোলে মাইনু আহি গ'ল স্কুলৰ পৰা মাইনু আজি কেই পিৰিয়ড চাৰি পিৰিয়ড আৰু কি খবৰ বঢ়িয়া ফটো উঠি আছা বাহিৰত সেইকাৰণে লেট মাছা গম পাইছো মই কি কথা মাইনা আজি গাহৰি বনাইছে গাহৰি আজি দেখোন 12টা ফেভৰেট মানৰে বেল মাছি দা গাহৰি মানে গাহৰি খাই ভাল পাওঁ না নৰসিংহ পাত আৰু পিঁয়াজ দি দিলে এনেকে পিঁয়াজ তাৰপিছত মছলা দি দিব এইখিনি আৰু বেলেগ বনাব আছে তো গোটেইখিনি নিদিয়ে আধা দি দিলে আধা তাহলে এইখিনি হল শামুক মা ঢালি দিলে শামুক এনেকে থব পাৰে এইবোৰ এইখিনি আমি এতিয়া ভাজি আছো অলপ অলপকে ভাজিম মানে ভাজিম মানে বইল টাইপ কৰা হৈছে তো এইখিনি এতিয়া অকমান তেলত ভাজিলে হৈ যাব তো ইফালে তো এইফালে শামুক ভজা হৈ গ'ল আৰু এতিয়া মায়ে ইফালে দিব মাটিমাহখিনি দি দিব এনেকে মাটিমাহ দি দিলে এনেকে এতিয়া আঞ্জাখন হল বুলি ক'ব পাৰি পানী দি পেলাই উতলাই থাকিব লাগিব সদায় অনাৰ নিচিনাকৈ আজিও আনিছোঁ মানে টেষ্টিং কৰিবৰ কাৰণে এইফালে গাহৰি মাংস মা গাহৰি মাংস হৈ গ'ল নেকি তো হৈ গ'ল বোলে ফ্ৰেণ্ডছ গাহৰি মাংস এইফালে চাব পাৰে তো আলু এপিচ আৰু মাংস এপিচ দে আৰু মোক টেষ্টিং কৰি চাম জোল দিয়ে অকণমান তো ফ্ৰেণ্ডছ এইখিনি এতিয়া টেষ্টিং কৰি চাম কেনেকুৱা লাগে গৰম আছে গৰম মানে গাহৰি খাবি নেকি গাহৰি মানে গাহৰি খাবি নেকি গাহৰি গৰম গৰম বহুত গৰম খুৰীয়ে বনাই আছে কমেই পানে গাহৰি তেল মজা গাহৰি মুখে লগা বস্তু
friends ei phale sabo pare ei phale utoli ase eneke hamu garu mahor dali jamane matima ma hoi gol neki ma anja hoi gol khabo pare hoi gol to etia friends testing koribo lage to moi ei dubati te testing korim etia wow wow to friends etia hamu testing ho wena hamu khame neki hamu ibara nakor han dekhi Mana hamuk kami nih hamuk? Hamuk? Nahau. So friends, saya testing koin baru mau hamuk. Lalu cuma lu gagal. Itu mau pelai dulu. Ya deh. Lalu itu ya ta? Untuk tangan juga. Pelai dulu. Pelai dulu. Mau jadi coba ini mau ya? Kalau emar last item itu bunyain sih soyabean bunyain sih, nengke. Oh, kuri soyabean bunyain sih, nanti file. Oh. Tapi file soyabean bunyain sih, file minus saya sih, nengke. So friends, itu video ini tuh, aku aru hamuk kuah video, aru gahori kuah video, mana mau belak kita video bunam. So itu video ini nanti head koin. So lupa kita belak video, belak mana hat kuah video lupa. So ajilah.